নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আপোনালোকৰ প্ৰশ্নৰ সম্পৰ্কত। আজি আমি মাত্ৰ এটা প্ৰশ্নৰ বিষয়ে আলোচনা কৰিব খুজিছোঁ। প্ৰশ্নটো এনে আছিলে যে CLFৰ বেংক পাছবুকটো আমি সদস্যসকলে জনাটো দৰকাৰ নাই নেকি, সেইটো তেওঁলোকৰ ভিতৰুৱা কথা বুলি কৈছে। এইখিনিতে আপোনালোকক এটা কথা জনাওঁ যে CLFই হওক বা VOই হওক বা SHGই হওক, এই গোটেই সংগঠনকেইটাতে ভিতৰুৱা বুলি আচলতে কোনো কথা থাকিব নালাগে। যিহেতু SHG এটা গঠন হয় 10ৰ পৰা 20 গৰাকী সদস্যালৈ, গতিকে SHGটোৰ সকলো ভিতৰুৱা কথা মানে পাছবুককে আদি কৰি ধন কিমান জমা আছে, কিমান খৰচ হৈছে বা কোনে ক'ত কিমান টকা খৰচ কৰিছে, মাহটোত ক'ত টকা খৰচ হ'ল, এই সকলো কথা সদস্যসকলে জনা উচিত। ঠিক একেদৰে VOটোৰ ক্ষেত্ৰতো সেই কথাটো খাটে, CLFৰ ক্ষেত্ৰতো খাটে। গতিকে প্ৰতিখন মিটিঙত জেনেৰেল যিখন সভা হয়, সেই সভাখনত সাধাৰণ সভাখনত CLFৰ যিসকল বিষয়ববীয়া থাকে তেখেতসকলে যিখন কাৰ্যবিৱৰণী পাঠ কৰিব লাগে, যিহেতু মিটিং এখন আৰম্ভ হোৱাৰ পাছতেই কাৰ্যবিৱৰণী পাঠ অনুষ্ঠানটো থাকে, গতিকে কাৰ্যবিৱৰণী পাঠত আচলতে সেই গোটেই কথাখিনি তেওঁলোকে উল্লেখ কৰি লিখিবই লাগে। যিহেতু পাছবুকখন বা CLFৰ জমা খৰচৰ সকলো কথা সদস্যসকলে জানিব নলগা বুলি কোনো প্ৰশ্ন আহিব নোৱাৰে। এইটো সংগঠনে ইয়াত গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে গঠিত। আপোনালোকে জানে যে SHG সদস্যসকলক নিৰ্বাচিত কৰি বা প্ৰতিনিধিত্ব কৰি VO গঠিত হয়। VOৰ পৰা কেইগৰাকীমান সদস্য নি পেলাই আকৌ CLF গঠিত হয়। গতিকে VO, CLF বা SHG কোনো এটা অনুষ্ঠানে ব্যক্তিগত অনুষ্ঠান নহয়। গতিকে সকলো কাম তাত গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে হোৱা উচিত। গতিকে CLFৰ যিসকল বিষয়ববীয়া আছে, সেই বিষয়ববীয়াসকলে যদি এনেধৰণৰ কথা কৈছে তেতিয়াহ'লে আপোনালোকে PMৰ লগত কথা পাতিব। যিহেতু CLFৰ কোনোবা সভানেত্ৰী বা সম্পাদিকাই এনেকুৱা ধৰণৰ যদি কথা কয়, তেতিয়াহ'লে আপোনালোকে এই কথাটো জানিব যে তেখেতসকলৰ পাছবুকত কিবা খেলি মেলি আছে, মানে তেখেতসকলৰ হিচাপ নিকাচত কিবা এটা নিশ্চয় প্ৰব্লেম হৈছে বা তেখেতসকলে কিবা এটা আপোনালোকৰ পৰা লুকুৱাবলৈ চেষ্টা কৰিছে। যিহেতু পাছবুকত কিমান টকা পইচা জমা আছে, এই কাৰ্যনিৰ্বাহক সভাত এই গোটেইখিনি কথা আলোচনা হ'ব লাগে। CLF এটাত কিমান টকা খৰচ হৈছে, কিমান জমা আছে, কোনটো VOক কিমান টকা তেওঁলোকে ধাৰ দিছে বা SHG সদস্যসকলক কাক তেওঁলোকে কেনেকৈ সহায় কৰিছে বা তেওঁলোকে যিবিলাক ছ'চিয়েল প্ৰগ্ৰেম কৰিছে, সেই ছ'চিয়েল প্ৰগ্ৰেমবিলাকত ক'ত কিমান টকা খৰচ হৈছে, এই সকলো হিচাপ আচলতে CLFটোৱে সদস্যসকলক সাধাৰণ সভাখনত জনাব লাগে। গতিকে সাধাৰণ সভা যদি তেওঁলোকে অনুষ্ঠিত কৰা নাই, বাৰ্ষিক কেইখন সভা অনুষ্ঠিত কৰিব লাগে, কেনেকৈ সভা অনুষ্ঠিত কৰিব লাগে, সেই সম্পৰ্কে আপোনালোকে জানিব খুজিলে মোৰ প্লে'লিষ্টত গৈ চাব। তাত মই CLFৰ সবিশেষ কথাখিনি আলোচনা কৰি থৈছোঁ। এতিয়া তেওঁলোকে যদি সেই কামখিনি তেনেকৈ কৰা নাই, তেতিয়াহ'লে তেওঁলোকৰ নিশ্চয় কিবা এটা প্ৰব্লেম ভিতৰুৱা আছে। গতিকে তেওঁলোকে যদি আপোনালোকক পাছবুক দেখুওৱা নাই বা পাছবুক সম্পৰ্কত তেওঁলোকে যদি ক'বলৈ অস্বীকাৰ কৰিছে, তেতিয়াহ'লে আপোনালোকে এই কথাটো জানিব যে তেওঁলোকৰ বেংক পাছবুকত তেওঁলোকে কিবা এটা খেলি মেলি কৰিছে। গতিকে সেই সম্পৰ্কত আপোনালোকে তদন্ত অনুষ্ঠিত কৰিব পাৰে। মানে আপোনালোক যিসকল সদস্য আছে, সকলো সদস্য একগোট হৈ তেওঁলোকৰ পৰা আপোনালোকে স্পষ্টীকৰণ বিচাৰিব পাৰে। যিহেতু CLFটো সভানেত্ৰী বা সম্পাদিকাৰ নহয়, CLFটো সকলো সদস্যাৰ, তাৰ লগত প্ৰতিটো SHG, CLFটোৰ লগত যিমান SHG গোট খাই আছে, সেই সকলো SHGৰ তাত অধিকাৰ আছে কথা কোৱাৰ। প্ৰতিটো SHGৰ পৰা প্ৰতিনিধি থাকে। গতিকে প্ৰতিগৰাকী প্ৰতিনিধিয়ে কি কৰিব পাৰে, এই দাবী কৰিব পাৰে তেওঁলোকৰ যিখিনি জানিবলগীয়া, সেই জানিবলগীয়া সম্পৰ্ক জানিব বিচৰাটো তেওঁলোকৰ অধিকাৰ। গতিকে যদি এই ক্ষেত্ৰত আপোনালোকে তেনেকুৱা ধৰণৰ কিবা সুবিধা পাইছে, তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব। লগতে আমি CLFৰ যিসকল সভানেত্ৰী বা সম্পাদিকা আছে, তেখেতসকলকো আমি অনুৰোধ জনাম যে এনেকুৱা ধৰণৰ আচলতে সদস্যসকলক তেখেতসকলৰ যি সন্মান, সেই সন্মান দিয়া উচিত। যদি কোনোবাই কিবা কাৰণত পাছবুকখন চাব খুজিছে, তেতিয়াহ'লে CLFৰ সদস্যগৰাকীক CLFৰ সভানেত্ৰী বা সম্পাদিকাই পাছবুকখন দেখুওৱাত আপত্তি কিহৰ? যিহেতু সভানেত্ৰী সম্পাদিকা স্থায়ী পদ নহয়, তেওঁলোকে মাত্ৰ তাত আচলতে 2 বছৰৰ কাৰণেহে কাৰ্যনিৰ্বাহ কৰিব পাৰে। গতিকে 2 বছৰৰ পাছত নতুন সভানেত্ৰী সম্পাদিকা আহিব, সেইটো তেওঁলোকৰ যিহেতু ব্যক্তিগত সম্পত্তি নহয়। গতিকে ৰাজহুৱা যিখিনি কথা, সেইখিনিত লুকুৱাৰ কিবা প্ৰশ্ন আছে জানো? সভানেত্ৰী সম্পাদিকাসকলক অনুৰোধ জনাম তেনেধৰণৰ কাৰ্যৰ পৰা বিৰত থাকিবলৈ। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোকেও এনেকুৱা ধৰণৰ কিবা সমস্যাত ভুগি আছে, তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।